বোকাখাত ধনশিৰি আৰু লুইতে পলস পেলোৱা বোকাখাতক শ্ৰমজীৱী মানুহে সেউজীয়া কৰিছে। হাবি কাটি চলাই নিছে জীয়াই থকাৰ সংগ্ৰাম। এই বোকাখাততে জন্ম লৈছে অনেক প্ৰতিভাসম্পন্ন সাহিত্যিকে। সৌসিদিনা মাত্ৰ সাহিত্য একাডেমী বঁটা প্ৰাপক কবি সমীৰ তাঁতীয়ে লিখিছে, মই চাহ মজদুৰ সেউজীয়াৰ আন্ধাৰত জন্ম, মোৰ বৰণ ক'লা আন্ধাৰৰ তেজ। বেলিত পাঠ কৰোঁ, বেলিত সাজ পিন্ধোঁ, মই মধুৰিৰ দুখন হাত কোম্পানীৰ কাৰণ সাজো। নীতি নিয়তিক নিচুকাওঁ, চাউল ভজা চাহ পানী যাচি, পাত চিঙো কোৰ মাৰো আবেলি সেউৰীয়া। মই কামনাৰ এজোপা মেঘ, তিয়াও দেহ মাতি, পিৰিতি দিওঁ পিৰিতি লওঁ ঈশ্বৰক ভিক্ষা মাগি। মোৰ বেদনাত যোনদিনা এবাটি মদৰ দৰে কচু দিওঁ, মই এই চাহ মজদুৰ বাগিচাত ফুলি উঠা জুই ফুল। স্বাধীনতাক লৈ প্ৰশ্ন কৰিছে বোকাখাতৰ এগৰাকী মহিলা কবি নিজৰা বৰঠাকুৰে। স্বাধীনতা কেৱল তোমাৰ বাবে সাঁতুৰি পাৰ হ'ব পাৰিম তেজৰ হেঁচ। পকা কলহে হওক বা কেঁচা কলহে হওক, সহস্ৰ মৃত্যুক বুঢ়ামণি দেখুৱাই বাৰে বাৰে খেলিব পাৰোঁ মৃত্যুৰ লোকাভাৱ। এতিয়া স্বাধীনতা কেৱল তোমাৰ বাবে, কেৱল তোমাৰ খোপাত পিন্ধিবা বুলি দুই হাতে ছিঙি আনিছো নিষ্ঠাৰ খৰিকাটি। এতিয়া নুসুধবাৰ চৰাইৰ কাকলি ৰাতি পুৱাই নে নোপুৱাই, পুৱাই নে বাৰুদৰ শব্দত ইমান সময় আমাৰ নাই। এতিয়া আন্ধাৰৰ বুকু ফালি ছিঙি আনিছো তেজে ধৰে। স্বাধীনতা কেৱল তোমাৰ বাবে, কেৱল তোমাৰ খোপাৰ বাবে। মৰিয়াহোলাৰ বানাক্ৰান্ত ৰাইজৰ চকুপানী বহুকেইজন সাহিত্যিকৰ বিষয়বস্তু। এয়া পুতুল হাজৰিকাৰ মৰিয়াহোলা। দিশ বিদিশ একোতে নমনি, কেউফালে কেৱল পানী আৰু পানী। বাহু মেলি বাঢ়ি আহিছে বৰম পুত্ৰ মৰিয়াহোলাক বুকুত সাৱটি। মৰিয়াই মাটি খালি হুলা কৰা মৰিয়াহোলা মহাবাহুৰ বিশাল বুকুৰ কোনখিনিত যুগনীয়া, কোনখিনিত দেওলীয়া। নিচিনি এতিয়া একোকে নিচিনি। মৰিয়াহোলা এতিয়া এখন গাঁও নহয় এখন পথাৰ। মৰিয়াহোলা এতিয়া মাথো এটা এসোটা স্মৃতি। বাৰিষা আহিলেই বাতৰিৰ শিৰোনাম হোৱা মৰিয়াহোলা মাথো এটা খবৰ, নিত্যান্তই নিয়ম মাফি এটা নিৰৰ্থক খবৰ। এয়া দিলীপ ফুকনৰ মৰিয়াহোলা। বৰদিনৈয়ে যেতিয়া গৰ্জন তুলি তুলি মঙহ খহালে, তেজ পখালিলে, তেতিয়াই তিনিপদ ভূমি বিচাৰি ছদ্মবেশী দেৱতাসকল মৰ্তলৈ নামি। ভূমি দিয়া মথাউৰি বন্ধাও, পাটকাপুৰ পথাৰৰ আঁচি খাই টকাই গীৰ্জনী মাৰিলে, আৰু এটা উন্মাদিনী চিঞৰে হক হকাই তেজ বমি কৰিলে। তাৰ পাছত যুগনীয়া পথাৰত বৰ্ষাবোৰ নাচি উঠিল। কজলাৰনি পানীবোৰ ৰঙা হৈ পৰা সকলোৱে দেখাৰ পাছত এৰাবাৰীত ঘূৰি পৰিল। ইয়াৰ পাছত অনন্তকাল ভুমুনি আহে বিদাৰিলে হৃদয়, বুভুক্ষাই আঁচু দিলে সময়। লাহে লাহে মানুহবোৰ মাটিৰ মৃদংগ হৈ বাজি উঠিল, আৰু চাপৰিটো এডৰা সৰিয়হ ফুল হৈ নাচিবলৈ ধৰিলে। আমি অকালতে হেৰুৱা
বোকাখাতৰ কবি মৃদুল বৰুৱাই আইক সুঁৱৰি লিখিছে বৌতি। এনেকৈ উতলা দেখিলে আইলৈ মনত পৰে পেহী, দুডাল দুৰুণ দুডালমান খুতুৰা মাটি কান্দুৰি লৈ যা মিলাই দিবি শাক এখনি টেঙা তৰকাৰী। উৰণিৰ আৰৰ ৰঙা টনটনীয়া দুপৰ বোপাই আছে যদি কচুৰা গৰৈ আনিবি দুটা, মাছ অকণমান ৰান্ধিম উতলোতে কণ বিলাহী দিম। আবেলিৰ লগে লগে গুচি গ'ল মহৰ শিঙাৰী গধূলি। আই আজি নাই। ঘূৰি ঘূৰি বজাৰত বিচাৰি ঘূৰিছো আই। বোকাখাত বিখ্যাত কাজিৰঙাৰ বাবে। মানুহ, প্ৰকৃতি আৰু জীৱ জন্তুৰ সমন্বয়ত অতীজৰ পৰা কাজিৰঙাত আছে বনন। চিনিৰাম গগৈৰ কাজিৰঙা কবিতাত প্ৰতিফলিত হৈছে তাৰেই প্ৰতিচ্ছবি। বহুদিনৰ আগতে ইয়াৰ এখন বিলত আমি কাপোৰ ধুইছিলোঁ কাষৰ এটা শিলত। দিন চুটি জাৰ কালি বৰ চেঁচা হাত ভৰি বেলি পৰে আমি উঠো এখন টঙিৰ চাঙত। ইয়াত আমি ডাঙৰ হৈছোঁ ঘৰৰ পৰা নিলগত গৰু মহে গাখীৰ দিয়া লোকৰ এখন কামত। ইয়াত আমি ৰাতি খেদো বনৰীয়া জীৱ জন্তু, কাৰণ আমাৰ বিশ্বাস আচলতে ধ্যানত। ইয়াত আমি গৰখীয়া ভাৱ ভাষা আচহুৱা, মন মন ইকৰাৰ পাত কাটি ঘৰ সাজো। জুই ধৰো শাৰী শাৰী সিজে তাত চুঙা ভাত। ঔ পাৰো ৰৌ মাৰো একেলগে কাটো বাচো, পানী ঢালি উতলাও যি আছে যতন। কাঁহী হয় বাতি হয় এশখিলা কৌ পাত, চুচি মাজি খাই শেষ হয় পিকনিক। ভাল লাগে দিন এটা মৰি আহে নেকি, দল খাওঁ পিটনিত ৰাতিৰ চৰাই মাতো। কাৰণ আমি ৰাতি লিখো আমাৰ দুখৰ প্ৰেমৰ পদ্য, কাৰণ ৰাতি হ'লে হয় আমাৰ বয়স বঢ়াৰ। আমাৰ কোনো মানুহ নাই ঘৰ এটা সাজি দিব, আমাৰ সুখী আই নাই বিয়াখন পাতি দিব। ইয়াত আমি পঢ়িব লাগিব জীয়াই থকাৰ চৰাই ছাগলী, ইয়াত আমি ৰুব লাগিব ফল খাব পৰা গছ। জড়িত অসমৰ পটভূমিত কবি ৰফিকুল হুছেইনে বাহিক সমন্বয়ৰ প্ৰতীক হিচাপে চিত্ৰিত কৰিছে এটি কবিতাৰে বাঁহী। আছিল দেখোন গাঁওখনৰ কাষেৰে নৈখন বৈ, নৈখনৰ কাষতে গাঁওখন ৰয়। আছিল দেখোন নৈখনৰ কাষতে ঘৰ এটি, ঘৰটিৰ মজিয়াত মানুহ দুটি সুখতো দুখতো ৰ'দতো জোনাকতো বৰষুণ বা ধুমুহাতো মানুহ দুটিৰ এখনেই নাও আছিল, এখনেই চৈ। মানুহ দুটিৰ এখনেই নদী আছিল, এখনেই পথাৰ। হঠাৎ কিয় ভাত পেলাব সময়তে চিঞৰ, হঠাৎ কিয় বুকুৱে বুকুৱে কেঁচাই খাটি নাচ, হঠাৎ কিয় ডিঙিত তেজৰ ইমান পিয়াহ। নে কোনো কালে ইয়াত একোৱেই নাছিল। ৰজস্বলা নাৰীৰ বুকুত সুগন্ধি প্ৰেমৰ ৰদ, ফুলৰ বুকুত থোপ পাতি মৌ, শিশুৰ মুখত দেৱদূত হাঁহি। নে নিজান বিলৰ পাৰত বজাই নাছিল কোনোদিন কোনো কালে নাৱলীয়া গীত। আছিল দেখোন গাঁওখনৰ কাষেদি নৈখন বৈ, নৈখনৰ কাষতে গাঁওখন ৰৈ। নৈখনৰ কাষতে ঘৰ এটি, ঘৰটিৰ মজিয়াত মানুহ দুটি সুখতো দুখতো ঐ ৰাম আছিল বজাই, আন্ধাৰতো পোহৰতো ঐ ৰাম আছিল বজাই ৰাম আৰু ৰহিমে বাঁহী। সূক্ষ্ম পৰ্যবেক্ষণ তথা লোকজীৱনৰ প্ৰভাৱেৰে প্ৰভাৱান্বিত কৰি কবি জীৱন নৰহে লিখিছে
ফুটা নামৰ কবিতাটি। দোকানৰ পৰা আনিলো গৰম পানীত থৈ ৰ'দৰ সতে দুদিন উৰি ফুৰিলোঁ জীয়াবোৰৰ লগত। ৰ'দৰ পৰা আনি এন্ধাৰ এনিশা সপোন ৰাজ্যত শুৱাই থলে। সপোনত উঘা আৰু চেৰেকীৰ সতে কিছু কথা পাতিলোঁ। তাৰপিছত গাভৰু হ'লোঁ। চেৰেকীৰ ডিঙিত পিন্ধাই দিলে মোক। এতিয়া তাইৰ আঙুলিকেইটাৰে মহুৰা এটাৰ সতে নাচি আছোঁ। পুলিন শৰ্মাই কেইবাটাও উল্লেখযোগ্য কবিতা লিখি কাব্য সাহিত্যক চহকী কৰি গৈছে। তাৰ ভিতৰত উল্লেখযোগ্য এটি কবিতা মানুহ। মানুহ জানো শামুক পিঠিত লৈ ফুৰিব তাৰ নিজা ঘৰ। সেয়েহে নেকি কেতিয়াবা সন্মুখৰ পৰা কেতিয়াবা পিছৰ পৰা পথাৰখনে পলসুৱা নদীৰ তীৰে প্ৰাণ টানি ধৰে। মানুহেও ঘৰ বন্ধাৰ যত্নতে পোত খাই থাকে। য'তেই নহওক কিয় সহজ কঠিন তাৰ শ্ৰমৰ কাৰিকৰী দুখনি হাতত পথাৰখনে সাৰুৱা সমভূমিয়ে খিলখিৰাই নাহে। মানুহেও আদিম কালৰে পৰা এখনি চিৰন্তন প্ৰবাহিত নৈ। সেয়েহে নেকি নদীয়ে নামানে কোনো ভূগোলৰ সীমা। সৰলভাৱে কবিতা লিখা অজিত গগৈয়ে সূক্ষ্ম চিন্তাৰে লিখিলে কোনে কাক বিদায় জনাব পাৰে। কোনে বিদায় জনাব পাৰে। বুকুত লিখা হ'ল যাৰ সঠিক ঠিকনা। দুখৰ কাগজ পিন্ধি আমি এই বাটে গুচি যাম। পাছে পাছে গুচি যাব সোঁৱৰণিৰ দীঘল চাহ। ধূলি অৰিৰে জীৱনৰ বাট বাটতে সুখ আৰু দুখৰ বেচা কিনা হাত। বাটৰ ধূলি গাত সানিলো সুখ আৰু দুখৰ গ্ৰাহক লৈ আমি এই বাটে গুচি যাম। পাছে পাছে গুচি যাব সোঁৱৰণিৰ দীঘল চাহ। বিদায় বুলি কেনেকৈ কওঁ বাটৰ দুবৰিত নিজকে থৈ যোৱাৰ আমাৰ যে ইমান বাসনা। কবি বিমান দলে লিখিলে বিননি। নীৰৱতাই মোক বেৰি ৰাখে, টোপনি নাহে। লাইকা দধিয়াৰ বুকু ফালি ওলাই আহে বিননিবোৰ। বিননিবোৰ পূৰ্ব জনমৰ নে পৰ জনমৰ ভাবি থাকোঁ, ধৰিব নোৱাৰোঁ। কিছুমান বিননি কিছুমান বাঁহীৰ বিননি যেন লাগে। কিছুমান বিননি কিছুমান সুৰসীৰ বিননি যেন লাগে। কিছুমান যেন কিছুমান বৃদ্ধ বৃদ্ধাৰ মোৰ আজো ককা আইতাৰ। ইনাই বিনাই বিনাই শাৰী শাৰী চাংঘৰবোৰ ভঙা চিঙা মানুহবোৰৰ ভটা চিটা সপোনবোৰ। মোৰ কাণলৈ বিননিবোৰ আহে যায় আন্ধাৰেৰে আৰু আন্ধাৰে আন্ধাৰে উৰি ফুৰে মোৰ চকুৰ সন্মুখত। বিননিবোৰ বুকুত বান্ধি মই চিত হৈ পৰি থাকোঁ। টোপনি নাহে, চকুলো বাগৰে।